Mohanaguri, Abhijator Nogor, Gutika Abhijator Sohorkon Kitu, Mohanagor Baki by Yatoka Lukokolabe Kiman Hurokito. Protetu Dinote, Guwahati Mohanaguri, Itupis of Hituko, Ogoton, Itupis of Hituko, Suri, Dokati, Hotia Kandor Gotana, Hong Hutu Hoygus, and Itia Hulop Hoypurse, Ebur Kandor Karkana, Guwahati Mohanaguri Babe. Protetu Dinote, Egraki Zuboti, Egraki Mohila Bab Brito, Hurokiton Hoy. Ekon Guwahati Mohanaguri Hurokiton Hoy, Eti Konmani Hihu, Kihuru. Zot Protetu Dinote, and at home Bipotso Kotana Hong Hutu Hoyguese, Jarfolita Prosno Tapon Hoses, Ekiman, Hurokito Asolote, Guwahati Mohanagor Baki. Kor আছে প্রশাসন গুৱাহাটি মহানগৰী গণেশগুৰিতে ইটোৰ পিছত হিটো কৈ সুৰিকা ঘাটৰ ঘটনা সংঘটিত হৈ গৈছে হহিদিনা এগৰাকী যুৱকে আন এগৰাকীক সুৰিকা ঘাট কৰিছে গাড়ী চুৰি ঘটনা সংঘটিত হৈ আছে কিন্তু কোত থাকে প্রশাসন কালি দিনো দেখিবলৈ পোৱা গল যে হাতিগাঁওত এটা নামঘৰ পথৰ এক নম উপপথত যত আসলতে বৰিংৰ পাইপৰ জি বৈদ্যুতিক তাৰ থাকে সেই সমূহ কাটি সুৰে উঠা হল যাৰ ফলত বৰিং মেচিন চলাব পৰা অৱস্থা নহল যাৰ ফলত এক ঘৰ লোকে পানী পোৱাৰ পৰা বঞ্চিত হবলগীয়া হল কাৰ গাফিলতিয়াত গৰিকে এনে বহুবো প্ৰশ্ন উত্থাপন হৈছে আজিৰ দিনটোত প্ৰগতি পথত এক সুৰি সেনসুৰি ঘটনা সংঘটিত হৈছে সেনসুৰি ঘটনা যেন গুৱাহাটি মহানগৰী এটা হুলভ হৈ পৰিছে মহিলাৰ Dingi pra, Mohila Groke, Kuskahi Goes, Satiloi, or Duzon Biker Hazel Drubito, he Hokolubu destroys Sisi camera at Bondi Jose, the Duzon Drubito Ahi, as on his Sanote Rose, Anegraki, Kuskahi Goi, he Mohila Graki Kiba Kota Potter Solare, their Dingir Chaindal Kahi, Biker Hudi Uta Jose. Pulsar Biker Hazel Drubito, a Hokolubu, destroy mobile camera at Hog Ba, Sisi camera at Bondi Holokin, Hohose, Ohomaro Keba, Dispur Aroke, a Homo Surakin, Horiboloi, Hokom Nohoi. তেওঁলোকে কোনে হেলমেট পিন্ধিছ হোৱা নাই কোন কোন ফালে নো পার্কিংত কোট গাড়ী ৰখা হৈছে সেই সমূহ স্বাতে ব্যস্ত হৈ থাকে কিন্তু এনে ধৰণৰ জীৱ কাৰ্য জীৱৰ জৰিয়তে প্ৰতিটো দিনতে গুৱাহাটী মহানগৰীৰ অপৰাধী ৰমভূমিলৈ ইটা পৰিণত হোৱা দেখিবলৈ পোৱা গৈছে আৰু দেখিবলৈ পোৱা গল যে এটা আৰু নিহংস হত্যাকাণ্ড সংঘটিত হৈছে মহানগৰীৰ সুন্দৰবনত যত দেখিবলৈ পোৱা গৈছে যে এনে ধৰণৰ নিহংস কাণ্ড সংঘটিত হৈছে ইটোৰ পিছত হিটো কৈ কাণ্ড সংঘটিত হৈছে যাৰ ফলত বহুতো লোকে নিজৰ আপোনজনক হেৰুৱাবলগীয়া হৈছে কোনোবা ব্যৱসায়ী সূত্ৰে গুৱাহাটী মহানগৰীত আছে কোনোবা পঢ়িবলৈ He said, Zot Asolote, এটা Sorum Hintanto, Kisu Honkok Zubotie, and at Honor Pak Sokro Puriahe, Zarfola blackmailing Koretelko Premi Hokola, Jarfola Teluka, Mohonon order at Asuranto Hintanto Basivolo, Teluka Kuntabut Nakore. Anate Mohanagur Hundorbo Nogro Gieta, Sansuloko Kando Hong to hold Jot Soyodalina Moragraki Bebo Haig, Bondue, Nihon Hobhabe, Zikankar. Boli holi ke graki soyodali te bebukhai graki hotya kora hol bigota duta mathori bharatiya hisabe soyodali asil ke ghotot sundorbon sohorot aru sundorbon nagorot khoma koribo aru sundorbon nagorote e graki jubokok kintu teor bebukhai কিছু লেন্ডানৰ বাবে দুগৰাকী বন্ধু আহিছিল ঘৰলৈ আৰু সেই বন্ধু দুগৰাকী হৈতে তেওঁ এটা ৰুমত কথা পাতি আছিল গ্ৰীষ্মৰ বন্ধৰ বাবে পৰিয়ালৰ লোক বাহিৰলৈ গৈছিল অৰ্থাৎ ঘৰত হিটো সময়ত সৈদালীৰ ঘৰত কোনো নাছিল তেওঁ ভতিজাকৰ হৈতে আছিল দুটা ৰুম আছিল এটা ৰুমত ভতিজাক থাকিল আৰু আনটো ৰুমত দুই বন্ধুৰ হৈতে কথা পাতি থকা অৱস্থাতেই তেওঁৰ মৃত্যু হল পুৱাৰ ভাগত যেতিয়া ভতিজাকে দুৱাৰ খুলি দেখিছে তেওঁক মৃত অৱস্থাত খুৰাকক উদ্ধাৰ কৰিছে গডিগিতা প্ৰশ্ন উত্থাপন হৈছে যে নিখাৰ ভাগত অহা এই দুই বন্ধুৱে আসলতে প্ৰাণ ললে নেকি আলি হে সময়টা নুবুজা খাতৰ যেটো আৰু কি অনুসন্ধান আৰম্ভ হৈছে অভিযুক্ত ইটোপছ হিটো কৈ ৰঘুবেন্দ্ৰৰ গুপ্তাৰ কথা যদি কোৱা যায় যে ৰঘুবেন্দ্ৰ আহিছিল উত্তৰ প্ৰদেশৰ পৰা মালিগাঁওতে বাস কৰিছিল পত্নী পৰিয়ালৰ হতে পত্নী উত্তৰ প্ৰদেশত ঘৰত থৈ আহিছিল এটা মাহৰ পিছতে আৰু হে জি নিহহকানো তেওঁ কোটি নিৰ্মমভাৱে হত্যা কৰি বস্তাত ভৰাই অৰ্ধগলিত অৱস্থাত মৃতদেহ উদ্ধাৰ কৰা হল যত আসলতে পুহৰলে আহিছে যে এগৰাকী যুৱতীৰ পৰিয়ালে তেওঁ অতি নিহহভাৱে হত্যা কৰিলে কি যুৱতী গৰাকীৰ মোবাইলৰ ফটো লাভ কৰা গৈছে ৰঘুবেন্দ্ৰ হতে গতিকে ইটোৰ পিছত হিটোকো এনে ধৰণৰ নিহংসকাণ্ড গুৱাহাটী মহানগৰীত সংঘটিত হৈ গৈছে কিন্তু অপৰাধী এতিয়াও মুকলি আকাশৰ তলত প্ৰতিটো কাণ্ডৰে আৰত কিছু কাৰণ থাকে কিন্তু দেখিবলৈ পোৱা গৈছে যে প্ৰতিবাৰেই এনে ধৰণৰ অপৰাধী কিন্তু হাৰি গৈছে আৰক্ষীয়ে যেনে ধৰণৰ চোকা দৃষ্টি ৰাখিব লাগিছিল ঘৰখন তলা মাৰি যেতিয়া কোনো লোক বাহিৰলৈ যায় আহি পেলাই ঘৰত দেখে যে কোনো ধৰণৰ সামগ্ৰী বা আচবাবপত্ৰ নাই বৃদ্ধ মহিলা আজি ঘৰত সুৰক্ষিত নহয় তেওঁলোককো আহি কোনোৱে
উপরজুপরি আহি নগদ ধন বিচাৰে বা ডকাইতির ঘটনা সংঘটিত হৈ আহিছে গতিকে আমি জিমানে সুৰক্ষিত বুলি ভাবো গুৱাহাটী মহানগৰ কৃতিমানৰ সমস্যাটো আছে কৃতিমানৰ সমস্যা কথাটো নকওঁ যে কোবা যদি আমি উলাই যাওঁ যত মুখ্যমন্ত্ৰী ঘোষণা কৰে যে বৰষুণ দিলে আপোনালোক বাহিৰলৈ নুলাব গতিকে বৰষুণ দিলে যদি ঘৰৰ বাহিৰলৈ আমি নুলাওঁ যদি মোৰ সন্তানটো স্কুলত থাকে মোৰ যদি আপোনজন বাহিৰত থাকে তেওঁলোক বিপদত পৰে বৰষুণ দিলে বুলিয়ে মই ঘৰৰ পৰা নুলাম নেকি এনেধৰণৰ গৃহ বিভাগত থকা মুখ্যমন্ত্ৰীৰ এইসমূহ ভাষ্যটো কিন্তু যথেষ্ট ক্ষোভ ব্যক্ত কৰিছে বিভিন্নজনে সুৰক্ষা দিয়াটো এতিয়া প্ৰশাসনৰ দায়িত্ব চৰকাৰৰ দায়িত্ব গতিকে তেওঁলোকে প্ৰশাসনে যদি সুৰক্ষা নিদি তেওঁলোকক কয় যে ঘৰৰ ভিতৰতে সোমাই থাকক তেনেধৰণে আমি কাম কেনেদৰে সম্পাদন কৰিম গতিকে বিভিন্নজনৰ মনত এই প্ৰশ্ন উত্থাপন হৈছে আৰু সমান্তৰালভাৱে কিন্তু ইভটিজিঙৰ ঘটনাও গুৱাহাটী মহানগৰীত প্ৰায়ে সংঘটিত হোৱা দেখিবলৈ পোৱা যায় নিশাৰ ভাগত সন্ধিয়াৰ ভাগত যুৱতী মহিলা ওলাব নোৱাৰে বিভিন্নজনৰ যৌনাতিশয্য চলে এনেধৰণৰ ঘটনা আৰু বিশেষ সম্প্ৰদায়ৰ কেতবোৰ যুৱকো এই ঘটনাত জড়িত হৈ পৰা পৰিলক্ষিত হৈছে আৰু সমান্তৰালভাৱে যিসকল যুৱক যুৱতী বা হওক বা শিক্ষাৰ্থী হওক পঢ়া শুনাৰ বাবে গুৱাহাটী মহানগৰীলৈ আহে কিন্তু গুৱাহাটী মহানগৰীলৈ আহি তেওঁলোকে এই মহানগৰীৰ ৰংচঙত ডুব গৈ কিছু এটা দুষ্টচক্ৰৰ প্ৰলোভনত পৰি যায় বা তেনেধৰণৰ এটা সংগ তেওঁলোকৰ বেয়া হৈ যায় যাৰ ফলত তেওঁলোকক কিছু এখন বেলেগ এখন দুনিয়াত বা বেলেগ এখন পৃথিৱী তেওঁলোকে ভৰি দিয়ে নিজৰ পিতৃ মাতৃৰ কথা নাভাবে নিজৰ শিপাৰ কথা পাহৰি যায় যাৰ ফলত তেওঁলোকে এনেধৰণৰ পাকচক্ৰত পৰি কেতিয়াবা আত্মহননৰ দৰে পথ বাছি ল'বলগীয়া ঘটনাও সংঘটিত হৈ পৰিছে বনশ্ৰী বৰগোহাঁই কথাই যদি ক'বলৈ যাওঁ সেই যুৱতীগৰাকী আহিছিল শিৱসাগৰ এটা দুখীয়া পৰিয়ালৰ পৰা ঘৰলৈ য'ত যুৱতীগৰাকীয়ে পাৰ্টি কৰিবলৈ ওলাই আহি আন এটা কোঠাত এটা চৰম সিদ্ধান্ত বাছি লৈ এতিয়া কান্দোনত ভাগি পৰিছে এই যুৱতীগৰাকী পিতৃ মাতৃ যিহেতু পঢ়িবলৈ পঠিয়াইছিল যুৱতীগৰাকীক আৰু যুৱতীগৰাকীৰ এই সমগ্ৰ যি ঘটনা তাত আচলতে এটা হত্যাকাণ্ডৰ গোন্ধ পাইছে পৰিয়ালৰ লোকে আৰু সেইবাবে ৰাজু আলী নামৰ এগৰাকী যুৱকৰ কথা তেওঁলোকে ব্যক্ত কৰিছে আৰু সমান্তৰালভাৱে গুৱাহাটী মহানগৰীত ফ্লেটৰ ভিতৰত মহিলা বা যুৱতীৰ মৃতদেহ উদ্ধাৰ কৰা ঘটনা কিন্তু এয়া নতুন নহয় পূৰ্বতেও কেৱল অসমতে নহয় মেঘালয়ৰ পৰাও সৌসিদিনা দেখিবলৈ পোৱা গ'ল যে খুৰাকৰ লগত এগৰাকী সম্পৰ্কীয় এগৰাকী ব্যক্তিৰ লগত এগৰাকী কিশোৰীক ফুচলাই লৈ আনিলে য'ত পিছত অনুসন্ধান চলোৱা হ'ল আৰু সেই কিশোৰীগৰাকী আৰু এই ব্যক্তিগৰাকীৰ পৰা 5,00,000-6,00,000 টকা উদ্ধাৰ কৰিছে আৰক্ষীয়ে গতিকে এনেধৰণৰ বিভিন্ন প্ৰলোভন দি যুৱতীসকলক লৈ অনা হয় বহিৰাজ্যলৈ তেওঁলোকক চালান দিয়া হয় গুৱাহাটী মহানগৰী সুৰক্ষা বুলি ভবা হয় আভিজাত্য গুৱাহাটী মহানগৰী কিন্তু তাৰ মাজতো আচলতে গুৱাহাটী মহানগৰী ফুপুলা স্বৰূপবোৰ কিন্তু আমি দেখিও যে নেদেখাৰ ভাওজোৰো আমি নিজৰ সন্তানক ভালকৈ শিক্ষা দিব নোৱাৰোঁ যাৰ ফলত আমি এই নিজৰ ভৰিত কুঠাৰ মৰাৰ দৰে এটা অৱস্থাৰ সৃষ্টি হয় য'ত বৰ্তমান যুৱতী সুৰক্ষিত নহয় কিশোৰী সুৰক্ষিত নহয় য'ত আমি টিউচনলৈ যাওঁতে বা বিদ্যালয়লৈ যোৱাৰ সময়তো ইভটিজিঙৰ ঘটনা যৌন আতিশয্য তেওঁলোকক তাচিল্যসূচক মন্তব্য এনেধৰণৰ বহুতো ঘটনা এতিয়া গুৱাহাটী মহানগৰীত সংঘটিত হৈ আহিছে গতিকে এইখিনিতে সাৱধান হ'ব লাগিব অভিভাৱকসকল নিজৰ সন্তান আপোনালোক ক'লৈ গৈছে কি কৰিছে সেয়া আপোনালোকে সজাগ হ'ব লাগিব সেয়া সময় এতিয়া আহি পৰিছে সমান্তৰালভাৱে কিন্তু বন্ধুবৰ্গ নিৰ্বাচন কৰাৰ ক্ষেত্ৰতো কিশোৰীসকলে হওক বা যুৱতীসকলে হওক এই ক্ষেত্ৰত যথেষ্ট সাৱধান হ'ব লাগিব বহিৰাজ্যৰ পৰা বহু লোক ইয়াতে কাম কৰিবলৈ আহে গতিকে তেওঁলোকো এই ক্ষেত্ৰত সাৱধান হ'ব লাগিব আৰু বিশেষকৈ দেখিবলৈ পোৱা যায় যে যিসকল অসমৰ বিভিন্ন প্ৰান্তৰ পৰা গুৱাহাটী মহানগৰীৰ বাহৰ পাতি শিৱসাগৰ ডিব্ৰুগড় হওক বা নলবাৰী যোৰহাটৰ পৰা হওক ঘৰৰ পৰা ওলাই আহে প্ৰথমবাৰৰ বাবে সেইসকলে কিন্তু নিজৰ বন্ধুবৰ্গ নিৰ্বাচন কৰোঁতে যথেষ্ট সাৱধান হ'ব লাগিব যিহেতু গুৱাহাটী মহানগৰী সুৰক্ষিত নহয় কাৰোৰে বাবে সেই ঘটনা আৰু প্ৰশাসনে প্ৰতিবাৰতে আপোনাক সুৰক্ষা দি থাকিব নোৱাৰে গতিকে নিজেও সুৰক্ষিত হ'ব লাগিব ইটোৰ পিছত সিটোকৈ নৃশংসকাণ্ড কিন্তু গুৱাহাটী মহানগৰীত সংঘটিত হৈ গৈছে যি ক্ষেত্ৰত যথেষ্ট এতিয়া ভবাই তুলিছে নিৰাপত্তাৰ দিশটোত যে প্ৰশাসনে কেনেদৰে নিৰাপত্তা দিব বা নিজেও কিছু কিছু ক্ষেত্ৰত আপুনি সুৰক্ষিত হ'ব লাগিব বাট পথৰ কথাই কওক বা মেনহলৰ কথাই কওক য'ত এজাক বৰষুণতে কৃত্ৰিম বানপানীৰ ফলত আমি কণ কণ শিশু হেৰুৱাবলগীয়া ঘটনা সংঘটিত হৈ গৈছে সৌসিদিনা দ্বিতীয় শ্ৰেণীৰ এটি কণমানি য'ত হেৰুৱাই পেলাই শোকত ভাগি পৰিছে পিতৃ মাতৃ গতিকে বৰষুণ দিলেও বিপদ বৰষুণ নিদিলেও বিপদ এনেধৰণৰ এতিয়া ঘটনা হৈছে গুৱাহাটী মহানগৰীত যে এজাক বৰষুণতে এতিয়া ন ন অঞ্চল বিস্তৃত হৈ পৰে যাৰ ফলত ঘৰৰ পৰা ওলাইও নিজৰ আপোনজনক কেতিয়াবা হেৰুৱাবলগীয়া পৰিস্থিতিৰো উদ্ভৱ হৈছে গতিকে এই গুৱাহাটী মহানগৰীত নিজকে সুৰক্ষিত কৰি ৰাখিবলৈ নিজকে নিৰাপত্তা আপুনি নিজে প্ৰদান কৰিব লাগিব প্ৰশাসনলৈ বাট চালে নহ'ব হয় আপোনাৰ ওচৰ পাজৰে যদি কিবা এনেধৰণৰ অপৰাধজনিত ঘটনা আপোনাৰ চকুৰ আগত আছে য'ত মদৰ ঘাদা বহি আড্ডা বহে বা ড্ৰাগছৰ আড্ডা বহা পৰিলক্ষিত হৈছে গতিকে ততালিকে আপুনি ওচৰৰ আৰক্ষী প্ৰশাসনক সেই ক্ষেত্ৰত স্থানীয় আৰক্ষী চকীত আপুনি সেই সন্দৰ্ভত জনাব পাৰিব আৰু নিজৰ বা সমাজখনৰ দিশত এই নিৰাপত্তাৰ দিশটোৰ ক্ষেত্ৰত আপোনাৰ যথেষ্ট কৰণীয় আছে গতিকে চেইন চুৰি ঘটনা সংঘটিত হৈ আহিছে গুৱাহাটী
মহানগৰী গতিকে মহিলাসকল যুৱতীসকল লেখেত সাবধান হ'ব উছৰ পাজলৈ যাওঁতে যদি আপুনি নিজৰ বাহনত না যায় তেতিয়া হলে খুজকাহি যাওঁতে কিন্তু কোনৰ চেইন পিন্ধাটো যথেষ্ট ইটা বিপদজনক হৈ পৰিছে বিশেষকৈ মহিলা যুৱতীসকলৰ বাবে গতিকে এনে ধৰণৰ ঘটনা সংঘটিত নহবলৈ নিজৰ মোবাইল ফোনটো নিজৰ পার্সটো আৰু নিজৰ ফোনৰ চেইনডাল কিন্তু আপুনি সাবধান হৈ পিন্ধিব বা সাবধান হৈ ব্যৱহাৰ কৰাটো যথেষ্ট ইটা গুৰুত্বপূৰ্ণ হৈ পৰিছে যেতিয়া সিসিটিভি কেমেৰাত কিছু দৃশ্য বন্দী হলেও কিন্তু সেই সিসিটিভিৰ আধাৰত সেই দুৰ্বৃত্তক চিনাক্ত কৰি কৰাক্ত কৰাৰ ক্ষেত্ৰত কিন্তু যথেষ্ট কিছু প্ৰত্যাহ্বান আহি পৰে আৰক্ষীৰ বাবে গতিকে সেই ক্ষেত্ৰত যদি নিজে আপুনি সচেতন সাবধান হ'ব পাৰে তেতিয়াহ'লে সেয়া আপোনাৰ বাবেও আৰু সকলোৰে বাবেও এটা সহায় হয় বা বিপদত আপুনি পৰাৰ পৰা ৰক্ষা পৰিব গতিকে নিজৰ বিপদ যাতে নিজেই আমি চপাই নলওঁ তাৰ বাবে বন্ধুবৰ্গ নিৰ্বাচন কৰাৰ ক্ষেত্ৰত বা পদপথত খোজ কঢ়াৰ ক্ষেত্ৰত এই ক্ষেত্ৰত সাৱধান হ'ব লাগিব সেইখিনি আমি নিজেই নিজৰ বাবে কৰিব পাৰোঁ বাকীখিনি প্ৰশাসন বা আৰক্ষীৰ হাতত আমি দায়িত্ব এৰি দিছোঁ কিন্তু নিজৰ ক্ষেত্ৰত বা নিজেই আমি যলৈকে যাওঁ কেনে যেনেধৰণৰ আমি বন্ধুবৰ্গ আমি আমি নিৰ্বাচন কৰোঁ নিজৰ বাবে বা আমি খোজকাঢ়ি ক'লৈ কিমানৰ পৰা কিমান দূৰলৈ যাম বা মোক কোনোবাই অনুসৰণ কৰি আছে নেকি সেইসমূহ চোৱা চিতাৰ দায়িত্ব কিন্তু নিজৰ ওপৰতে কিছু থাকে গতিকে এই ক্ষেত্ৰত সাৱধান হ'ব হৈছে যিহেতু মহানগৰী এতিয়া বা গুৱাহাটী মহানগৰবাসী এতিয়া মুঠেও